নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনিৰ বাবে জৰুৰী কিছু তথ্য জনাম। বন্ধুসকল, এই ভিডিঅ'টো যদিও পুৰণা হিতাধিকাৰীসকলৰ কাৰণে কামত আহিব, কিন্তু নতুন হিতাধিকাৰীসকলে ভালদৰে বুজি লোৱাটো দৰকাৰ হ'ব। তো বন্ধুসকল, কিয়নো অৰুণোদয় নতুন হিতাধিকাৰীসকলৰ যি বেংক একাউণ্ট এডজাষ্ট কৰা থাকিব, সেই একাউণ্টটো পৰীক্ষাৰ বাবে বিভাগীয় কৰ্তৃপক্ষই আপোনাৰ একাউণ্টটো কেনেকৈ চেক কৰিব বা আপুনি এই ক্ষেত্ৰত কৰিবলগীয়া কি কি কৰণীয় আছে, সেই তথ্যখিনি আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টোৰ জৰিয়তে বুজাই দিব চেষ্টা কৰিম। গতিকে নিঃসন্দেহে ভিডিঅ'টো আপোনালোকৰ কাৰণে যথেষ্ট উপকাৰত আহিব। তো বন্ধুসকল, মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট। এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ যদি নতুন ভৰি ৰাখিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাইছে পেজটো অনুগ্ৰহ কৰি ফ'ল' কৰিব। ভিডিঅ'টোত এটা লাইক দি বন্ধু বান্ধৱীলৈ অৱশ্যে শ্বেয়াৰ কৰি দিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। তো বন্ধুসকল, আপোনালোকে ইতিমধ্যেই গম পাইছে যে ৰাজ্য চৰকাৰে কেইবালাখ নতুন অৰুণোদয় হিতাধিকাৰীৰ বাছনি প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ইতিমধ্যে নতুন হিতাধিকাৰীসকলৰ যি লিষ্ট, চূড়ান্ত তালিকা, সেই তালিকাও প্ৰক্ৰিয়া সমাপন হৈ গৈছে। আৰু সেই তালিকাখন সমাপন হোৱাৰ পিছত আপোনালোকৰ যি নতুন হিতাধিকাৰীসকল আছে, সেই হিতাধিকাৰীসকলে এটা মাহৰ পিছতে আপোনালোকৰ প্ৰাপ্য ধন লাভ কৰিব গৈ আছে। তো বন্ধুসকল, ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক কোৱা হৈছিল যে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি পাব পাৰে, কিয়নো বাজেটত অৰুণোদয় আঁচনিৰ মেনশ্যন কৰা আছে, বাজেটৰ যি পূৰ্বানুমান কৰা হৈছে সেই বাজেটত অৰুণোদয় আঁচনি ধন বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা ব্যক্ত কৰা হৈছে, বাজেটত ধন ধাৰ্য কৰা হ'ব বুলি সম্ভাৱনা ব্যক্ত কৰা হৈছে। তো ইয়াৰ বাবে আপোনালোকৰ অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি পাব, এয়া পুৰণা আৰু নতুন হিতাধিকাৰীসকলৰ কাৰণে এটা শুভ খবৰ। তো এইখিনিতে নতুন হিতাধিকাৰীসকলক জনাই ৰাখোঁ যে যদি আপুনি ইতিমধ্যে অৰুণোদয় হিতাধিকাৰীৰ যি তালিকা, সেই তালিকাটো যদি আপুনি লাভ কৰিছে, আপুনি যদি সেই তালিকাটো সম্পৰ্কে কনফাৰ্ম যে এয়া নতুন তালিকা হয় আৰু এই তালিকাখনৰ বিশেষভাৱে কোনো ধৰণৰ বিশেষ পৰিৱৰ্তন নাহিব বা ইয়াৰ পৰা মোৰ নামটো কৰ্তন নহ'ব পাৰে, এনেকুৱা যদি আপুনি কনফাৰ্মেশ্যন পায় তেতিয়াহ'লে আপুনি আপোনাৰ একাউণ্টটো চেক কৰিব পাৰিব আৰু আপোনাৰ যি লিষ্ট পাব, আপুনি আপোনাৰ হাতত যদি লিষ্টখন লাভ কৰিছে আপুনি আপোনাৰ গোটেই ডিটেইলছখিনি, তো বেছিকেলি আপোনাৰ নাম, আপোনাৰ বেংকৰ একাউণ্ট নম্বৰ আৰু আপোনাৰ বেংকৰ IFSC কোড আৰু ব্ৰাঞ্চৰ নামটো আপুনি এবাৰ জাষ্টিফাই কৰি দিব। তো ইয়াৰ পিছত আপুনি যদি সেইখিনি জাষ্টিফাই কৰি দিয়া নাই তেতিয়াহ'লে কিন্তু আপোনাৰ বেংক একাউণ্টত ধন নোসোমাব পাৰে। কিন্তু এইখিনিতে আপুনি হাবাথুৰি খাবলগীয়া একো নাই। কিবা কাৰণত যদি আপুনি আপোনাৰ একাউণ্টটো জাষ্টিফাই কৰিব পৰা নাই, সেয়া বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা কৰা হ'ব। তো বন্ধুসকল, আপোনালোকে গম পায় যে DBT একাউণ্টৰ জৰিয়তে আপোনালোকৰ বেংক একাউণ্টত আহিব অৰুণোদয়ৰ ধন আৰু সেই স্কীমটো হয় DBT স্কীম, ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰ বুলি কোৱা হয়। তো সেই DBT স্কীমৰ জৰিয়তে কোনো বিভাগে বেংকে আপোনাৰ একাউণ্টত ধন সোমাবলৈ হ'লে আপোনাৰ একাউণ্টটো প্ৰথমতে তেখেতসকলে জাষ্টিফাই কৰি লয়। তো ইয়াৰ আগতে আপোনালোকে অৱশ্যে গম পাইছে যে অসম চৰকাৰে আৰম্ভ কৰা স্বয়ম আঁচনিৰ কথা। তো সেই স্বয়ম আঁচনিত একাউণ্টবোৰ পৰীক্ষা কৰিবৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষৰ পৰা হিতাধিকাৰীৰ একাউণ্টত এটকা এটা পঠিয়াই দিছিল আৰু এটকা এটা পঠিয়াই দিয়াৰ পিছত একাউণ্টটো সক্ৰিয়তাখিনি জানিব পৰা যায়, একাউণ্টটো শুদ্ধ আছে নে নাই সেইখিনি জানিব পৰা যায়। তো যিমান দূৰ সম্ভৱ আপোনালোকৰ একাউণ্টটো বিভাগীয় কৰ্তৃপক্ষই আপোনাৰ বেংক একাউণ্টত এটকা এটা পঠিয়াই আপোনাৰ একাউণ্টটো ভেৰিফিকেশ্যন কৰি ল'ব পাৰে আৰু ইয়াৰ পিছতে আপুনি আপোনাৰ যি নিৰ্ধাৰিত কিস্তি, যি নিৰ্ধাৰিত ধন, সেই ধনখিনি আপুনি লাভ কৰিব। এইটো হ'ব পাৰে 1250 টকা বা 1500 টকা বা তাতোকৈ বেছি হ'ব পাৰে, সেইখিনি নিৰ্ধাৰিত বাজেটৰ পিছতহে গম পোৱা যাব। মই আপোনালোকক কথা দিছোঁ, পৰৱৰ্তী ভিডিঅ' জনাই দিম সেই সম্পৰ্কে যদি কিবা খবৰ আহে। তো বন্ধুসকল, এইখিনিতে আপোনালোকে জানি ৰাখক যে আপোনাৰ বেংক একাউণ্টত যদি এটকা এটা সোমাইছে তেতিয়াহ'লে আপুনি গম পাব যে আপোনাৰ বেংক একাউণ্টত পৰৱৰ্তী কিস্তি সোমাবলৈ গৈ আছে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ যদি কিবা মতামত আছে, অৰুণোদয় আঁচনি সংক্ৰান্তত যিকোনো তথ্য যদি আপোনালোকে জানিব লগা আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। মই আপোনালোকক কমেণ্টৰ জৰিয়তে, ৰিপ্লাইৰ জৰিয়তে অথবা পৰৱৰ্তী ভিডিঅ'ৰ জৰিয়তে পুংখানুপুংখভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল,
ভিডিওটো হেক কৰাৰ আগতে আপোনালোকক জনাও যে ভিডিওটো সংক্রান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেন্ট সেকশনত প্ৰদান কৰক। আজিলৈ এৰিছোঁ, ধন্যবাদ।